Namaskar, মই এটা বিশেষ কোখনা কাৰণে ভিডিওটো কৰিছো আমাৰ সকলোৰে প্ৰিয় ভ্ৰাম্যমান থিয়েটাৰ ইণ্ডাষ্ট্ৰিত আপোনালোকে সকলোৱে জানে কহিনুৰ থিয়েটাৰ থিয়েটাৰ কত যুগৰ পৰা আছে ওৱান অফ দ্য ফাৰ্ষ্ট ওৱান একচুৱেলি আৰু প্ৰয়াত ৰতন দহকৰ তেওঁৰ সপোন আছিল তেওঁ নাই এতিয়া কিন্তু এতিয়াও আমাৰ কহিনুৰ থিয়েটাৰ জিলিকি আছে আৰু এই বছৰ ময়ো আই এম এ পাৰ্ট অফ ইট এখন নাটক মোৰ ভাই বন্ধু ৰাজদ্বীপে কৰিছে বেষ্ট অফ লাক বুলি নাটক এখন আৰু তাত গীত এটি গাব পাইছোঁ মই মাথু তুমি বুলি গীতটো লিখিছে ৰাজদ্বীপে আৰু সুৰো কৰিছে ৰাজদ্বীপে এইটো মই নাজানিছিলোঁ ৰাজদ্বীপে সুৰ কৰে বুলি আগতে ধুনীয়া হৈছে সুৰটো গীতটো বৰ ভাল হৈছে গাই ভাল লাগিছে আৰু নতুন পদ্ধতি নতুন টেকনিকেৰে ভ্ৰাম্যমান থিয়েটাৰো আগবাঢ়িছে এইটো গম পাইছোঁ মই আলোচনা কৰিছিলোঁ ৰাজদ্বীপৰ লগত নাটকখনৰ বিষয়েও গতিকে আই থিংক গোটেই পৃথিৱীতে যদি খুব এনেকুৱা এটা ইণ্ডাষ্ট্ৰি নাই এনেকুৱা ভ্ৰাম্যমান থিয়েটাৰ আমাৰ চাগে সময়ত জেগাই জেগাই আছে ৰামলীলা হয় কিবা হয় যাত্ৰা ধৰণৰ কিন্তু ইমান ভালকৈ ষ্টেজ বনাই ইমান উচ্চ খাপৰ মানে প্ৰডাকশ্যন কৰি পেলাই ভ্ৰাম্যমান থিয়েটাৰ আই থিংক অসমতেই ইউনিক হয় গতিকে আমি ছাপৰ্ট কৰিব লাগে সকলোৱে আৰু গীতটো নিশ্চয় ভাল পাব এইবছৰ আৰু মই খুব সুখী যে মই ভ্ৰাম্যমান থিয়েটাৰৰ ইণ্ডাষ্ট্ৰিত কিবা এটা যোগদান কৰিব পাৰিছোঁ যোৱা বছৰ মই গাইছিলোঁ এটা গীত ৰাজদ্বীপে লিখা বনৰীয়া বুলি মই গীতটো সুৰ কৰিছিলোঁ কম্প'জ কৰিছিলোঁ প্ৰডিউচ কৰিছিলোঁ গাইছিলোঁ মানুহে খুব ভাল পাইছিল গতিকে এইবছৰ মাথো তুমি গীতটো আপোনালোকে ভাল পাব আম চিয়'ৰ আৰু নাটকখনো ভাল পাব নিউ টেকনিক্স তেওঁলোকে লগাইছে নতুন প্ৰজন্মৰ কাৰণে নতুন চিন্তা গতিকে মোৰ ফালৰ পৰা সবকে শুভকামনা জনালোঁ আৰু আশা কৰোঁ আপোনালোকে সকলোৱে ভাল পাব গীতটো আৰু নাটকখনো